এটা পড়াশুন কি টু সাকসিড গেট কমফর্টেবল উইথ দ্য আনকমফর্টেবল তো এটা মানে কি বুঝাইছে কমফর্ট জোন বলি বেলা শব্দটা শুনিছে না তোমালোকে এটা মোৰ কমফর্ট জোন তার বাইরত মই একো নকৰোঁ এনেকুৱা টাইপৰ তো কমফর্ট জোনত থাকি পেলাই কোনো একো কৰিব নোৱাৰে ফৰ এক্সাম্পল যেতিয়া তোমালোকে নাৰ্চাৰী নাইবা তোমালোকৰ একদম প্ৰিলিমিনেৰী যোনটো তোমালোকৰ স্কুল আছিলে সৰুতে যে পঠিয়াইছিলে প্ৰথমতে তোমালোকে যাবৰ কাৰণে অলপমান আনকমফৰ্টেবল হৈছিলা কাৰণ তোমালোকৰ কমফৰ্ট জোনটো কি আছিলে মা দেউতাৰ লগতেই মা দেউতাই থাকিব লাগিব চোতালত মোক চাই থাকিব লাগিব মাৰ আঙুলিটো মই ধৰি থাকিব লাগিব নাইবা দেউতাৰ আঙুলিটো ধৰি থাকিব লাগিব সেইটো আছিলে কমফৰ্ট জোন তোমালোকৰ কিন্তু যেতিয়াই তোমালোক স্কুলত সোমাই দিয়ে বেলেগ বেলেগ চলি বেলেগ টিচাৰ একদম তেতিয়া অলপমান আনকমফৰ্টেবল হৈ যায় চিটুৱেশ্যনটো কাৰণ চবেই কান্দে মেক্সিমামে কান্দে 90% কান্দে সেইটো এটা আনকমফৰ্ট জোন তো আনকমফৰ্ট জোনত যদি তোমালোকে যদি মাক বাপেকে যদি ক'লে নাই নাই মোৰ চলিটো এটা কান্দে আজিৰ পৰা নপঠিয়াওঁ স্কুল তেতিয়াহ'লে তোমালোকে আজিকালি আজি এইটো ষ্টেজত থাকিলা হয় নেকি তো প্ৰিলিমিনেৰী ষ্টেজতে তোমালোকৰ কমফৰ্ট জোনটো গুচাই দিয়া হৈছিলে তো আমাক এটা আনকমফৰ্ট জোনত পুট কৰি দিছিলে সেইকাৰণে আমি আজি গ্ৰ' হৈছোঁ বাৰু এতিয়া আহা মেইন টপিকত ফুলৰ এইটো পাৰ্ট কি আছিলে মেল নে ফিমেল মেল পাৰ্ট মেল পাৰ্টৰ এই টুপটোক কি বুলি কয় এন্থাৰ এন্থাৰৰ ভিতৰত এইবিলাক ঘটনা ঘটে হয়নে ঘটনা ঘটি পেলাই আমি লাষ্টত কি পাওঁ এটা পলেন গ্ৰেইন এটা পলেন গ্ৰেইন এটা পালোঁ ঠিক আছে তো এইখিনিক কি বুলি কয় পলেন গ্ৰেইন ফৰ্মেশ্যনক কি বুলি কয় মাইক্ৰস্পৰোজেনেছিছ এই এন্টায়াৰ ঘটনাটো কিহৰ ভিতৰত ঘটি আছে এন্থাৰৰ ভিতৰত ঘটি আছে এই লোকটোৰ ভিতৰত ঘটি আছে এন্থাৰ ভিতৰত ঘটি আছে হয় সেইটো মই আগৰ ভিডিঅ'টোত বুজাইছিলোঁ আগৰ ভিডিঅ'টো চাই ল'বা এইবাৰ আহিল ছেকেণ্ড ভিডিঅ'টো মতাটোতো ডেভেলপ হ'ল মাইকীয়টো ডেভেলপ হ'ব লাগিব না হয়নে নহয় তো এই মাইকীটো ক'ত আছে ইয়াতে আছে এই বস্তুটো তো এই পাৰ্টটো এই মাইকীটোকে মই এই মাইকী পাৰ্টটোকে মই ইয়াতে এনেকৈ উঠাই আনিছোঁ বুজি পাইছানে একদম লেমেন লেংগুৱেজত কৈছোঁ তোমালোকক একদম মাইকী মতা পাৰ এনেকুৱা টাইপৰ কৈ আছোঁ মই ৱৰ্ড ইউজ কৰাই নাই ইয়াতে কিন্তু এই মাইকী পাৰ্টটোৰ নাম কি আকৌ ফিমেল গেমেটোফাইট ফিমেল গেমেটোফাইট নে ইয়েছ নে ন কি গাইনোচিয়াম ভেৰি গুড এইটো এণ্ড্ৰইচিয়াম অ'কে এণ্ড্ৰইচিয়ামৰ ঘটনাটো পঢ়িলোঁ এতিয়া গাইনোচিয়ামত আহা গাইনোচিয়ামৰ যেতিয়া ফুলটো কলি হৈ আছে এতিয়ালৈকে ইয়াৰ একো চেল ডেভেলপ হোৱা নাই মেইন কি কণী কণী আৰু ইয়াৰ মানে পলেন গ্ৰেইন মাইকীটোৰ কণী আৰু মতাটোৰ পলেন গ্ৰেইন এই দুটা ফিউজ কৰিলে ফল এটা হ'ব ফলটোৰ ভিতৰত ছিড হ'ব এতিয়া পলেন গ্ৰেইনটো ফৰ্মেশ্যন হ'ল এতিয়া কণীটোনো কেনেকৈ বনিব সেইটো চাই আছোঁ এগটো কেনেকৈ বনিব সেইটো চাই আছোঁ এতিয়া এইটো হ'ল গাইনোচিয়াম গাইনোচিয়ামটো যেতিয়া কলি হৈ থাকিব তেতিয়া ফুলটোৰ ভিতৰত এনেকুৱা এটা ষ্ট্ৰাকচাৰ এটা থাকিব এই বস্তুটো এইটো থাকিব তো এতিয়া এই গোটেই পাৰ্টটোৰ নাম হ'ল অভিউল এই গোটেই পাৰ্টটোৰ নাম কি এইখিনি নাম হ'ল অভিউল বুজি পাইছা তাত আৰু এই গোটেই বাহিৰৰ পাৰ্টটোৰ কি বাহিৰে ভিতৰে গোটেই টোটেল পাৰ্টটো কি বুলি কয় এইটো অভেৰী বঢ়িয়া তাৰপাছত এতিয়া এই অভিউলটো অভেৰীটোৰ লগত য'ত এটাচ হৈ থাকে মানে অভেৰীটোৰ তলখণ্ডত য'ত এটাচ হৈ থাকে সেইখিনিক আমি কি বুলি কওঁ ফিউনিকেল ফিউনিকেলৰ ওপৰৰ পাৰ্টটোক আকৌ কি বুলি কওঁ হিলিয়াম হিলিয়াম বুজি পাইছা ইয়ালৈকে চাবা এইবাৰ এই যোনটো অভিউল আছে অভিউলৰ আকৌ দুটা পাৰ্ট আছে পাৰ্ট মানে খণ্ড আৰু এনেকুৱা এবাৰ খণ্ড আছে এই খণ্ড বাহিৰৰ খণ্ডটো কি বুলি কয় আউটাৰ ইণ্টিগুমেণ্ট ভিতৰৰ খণ্ডটো কি বুলি কয় ইনাৰ ইণ্টিগুমেণ্ট বুজি পাইছা তাৰপাছত আৰু ভিতৰৰ যোনখিনি জেগাখিনি আছে এইখিনি কয় এম্ব্ৰায়োছেক মানে ইয়াৰ ভিতৰতে ঘটনাটো ঘটিব দেই ইয়াৰ ভিতৰতে ঘটনাটো ঘটিব এতিয়া এটা বস্তু চাবা এই যোনটো অভিউল আছে এই অভিউলটোৰ এইখিনিমান জেগাত এটা ডাঙৰ চেল এটা থাকে সেই চেলটোৰ নাম কি হ'ব কি আছে এইটো এম এম চি মানে কোৱা মাইক্ৰস্প'ৰ মাডাৰ চেল অ'কে এই বস্তুটোৰ আকৌ খণ্ড থাকে দেই এইটো খণ্ডত খণ্ডকেইটাৰ নাম থাকে মানে তল ওপৰটোৰ নাম থাকে এই তলৰ এণ্ডটোৰ নাম হ'ব মাইক্ৰ'পাইলাৰ এণ্ড আৰু ওপৰৰ এণ্ডটোৰ নাম কি হ'ব চালাজাল এণ্ড চালাজা মাইক্ৰ'পাইল মনত থাকিবনে চালাজা আৰু মাইক্ৰ'পাইল এতিয়া মাইক্ৰ'পাইল এণ্ডৰ ফালে এইটো হ'ল চালাজাল এণ্ড এইটো হ'ল মাইক্ৰ'পাইল এণ্ড মাইক্ৰ'পাইল এণ্ডৰ ফালে এটা কোষ এটা থাকিব যোনটো অলপমান চাইজত ডাঙৰ আৰু তাৰ নাম কি হ'ব এম এম চি নাইবা মাইক্ৰস্প'ৰ মাডাৰ চেল মাইক্ৰস্প'ৰ মাডাৰ চেল নে মেগাস্প'ৰ মাডাৰ চেল মাইক্ৰস্প'ৰ মানেতো ওপৰত হৈ গ'ল এইটো মেইলটোৰ কথা হৈ গ'ল এইটো হ'ল মেগাস্প'ৰ মাডাৰ চেল বুজি পাইছা মেগাস্প'ৰ মাডাৰ চেল কোনটো এণ্ডত থাকিব মাইক্ৰ'পাইলাৰ এণ্ড এক নম্বৰ কথা আহিব পাৰে এক নম্বৰ প্ৰশ্ন আহিব পাৰে হে এতিয়া এই মাডাৰ চেলটো উলিয়াই আনিছোঁ সুবিধাৰ কাৰণে তোমালোকৰ কিন্তু ঘটনাটো ভিতৰতে ঘটি আছে দেই
এটো এনেকে কটো এনেকে এক্সট্রা এক্সট্রাকে হৈ থাকা নাই ইয়াৰ ভিতৰতে ঘটি আছে কিন্তু বারে বারে এটো ডায়াগ্রাম আকিতে হাতকে মই অকল এই বস্তুটো আকিছো গৰিত ইয়েস নে নো ওকে এটো আছে টুয়াইস এন মানে ক্রোমোজোম নাম্বার মানে ডাবল হৈছিল জোড়া জোড়া হৈছিল ক্রোমোজোম টুয়াইস এন আছিল প্রথমতে মিউসিস ঘটিল মিউসিস তো মিউসিস হওয়ার পিছত মিউসিস ওয়ান হওয়ার পিছত কি হল দুটা হৈ গল এটো কি হব এতিয়া হ্যাপ্লয়েড তা মানে এন এন বুঝি পাইছা ওকে এতিয়া দুটা হৈ গল নহয় দুটা কি বুলি কয় ডাই এখানে মেগাস্পোর ডায়াড স্টেজ প্রথম স্টেজ এটো ডিভিজন হওয়ার প্রথম স্টেজ মেগাস্পোর ডায়াড তার পাছত কি হব মিউসিস টু হব মিউসিস টু তো ইকুয়েল ইকুয়েশনাল ডিভিজন নে রিডাকশনাল ডিভিজন ইকুয়েশনাল মানে জেরক্স টাইপের হব কোনো আধা আধা হয়ে না যায় ক্রোমোজোম নাম্বার তো মিউসিস টু হয়েছে এইটোর পরা এইটো এটা আছিল মানে এইটো আছিল এইটোর পরা আন এটা ফর্মল মানে এইটো ফর্মল তলরটো এইটো আছিল তলরটোর পরা আন এটা ফর্মল মানে এইটো ফর্মল বুঝি পাইছা দুটা আছিল ইয়ার পরা আরো একটা ফর্মল ইয়ার পরা আরো একটা ফর্মল মানে টোটাল কেইটা হয়ে গেল আর প্রত্যেকটো কি মানে ডিপ্লয়েড না হ্যাপ্লয়েড হ্যাপ্লয়েড মানে এন ওকে এই চারিটার ভিতরত তিনিটা মরি যাব মরি যাওয়া শব্দটো কি বলে কব ডিজেনারেট নাইবা অসমিয়াত নষ্ট ইজি ওয়ার্ড ওকে ডিজেনারেট তলর এটা বাঁচিয়ে যাব ঠিক আছে কিন্তু মরার আগে আগে এই চারিটা স্টেজটো কি বলে কয় মেগাস্পোর টেট্রা টেট্রা মানে ফোর টেট্রা মানে ফোর ভেরি গুড টেট্রাড এটা যুন্তু লাস্টর যুন্তু রই গল লাস্টরটো রই গল বলি নেসারি নহয় যে লাস্টরটো রই যাব মুঠৰপৰ চাৰিটাৰ ভিতৰত তিনিটা মৰি যাব এটা বাচি যাব সেইখিনি কথা আৰু যুন্তু এটা আছে এটাটো আকৌ মাইটোসিস 1 হ'ব মাইটোসিস 1 2 একো নাথাকে জাস্ট মই এটা মাইটোসিস দুটা মাইটোসিস তিনিটা মাইটোসিস বুলি ধৰি লৈছো সেইখানে 1 2 বুলি কৈ লৈছো মাইটোসিস প্ৰথম মাইটোসিসত কি হল এই নিউক্লিয়াসটো কি হল দুটা লগে ভাগ হল প্ৰত্যেকটো কি হ'ব এন নে টু এন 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 বঢ়িয়া নিউক্লিয়াসটো ভাগ হৈছে সেলৰ ভিতৰতে আছে বস্তুখিনি বুজি পাইছা কণী এটাৰ ভিতৰত কুমটো ভাগ হৈছে কণীটো ভাগ হোৱা নাই বস্তুটো বুজি পাইছা তেনেকুৱা টাইপৰ বুলি ভাবি লোৱা বস্তুটো তো এতিয়া ইয়াতে আকৌ মাইটোসিস টু হ'ল তাৰমানে ইয়াৰ পৰা আৰু এটা ওলাল ইয়াৰ পৰা আৰু এটা ওলাল কেইটা হ'ব এতিয়া টোটেল চাৰিটা এইটো হ'ল দুই নম্বৰ মাইটোসিস এইবাৰ এই চাৰিটাৰ আকৌ মাইটোসিস ঘটিল তিনি নম্বৰ মাইটোসিস তাৰমানে এইটোৰ পৰা এইটো হ'ল এইটোৰ পৰা আৰু এটা হ'ল এইটোৰ পৰা আৰু এটা হ'ল এইটোৰ পৰা আৰু এটা হ'ল কেইটা হ'ব আঠটা তো চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ই মেচিয়ৰ হৈ উঠিল নে ই মেচিয়ৰ হৈ উঠিল তাৰমানে বহুতকেইটা বিভাজন হৈ পেলাই ই মেচিয়ৰ হৈ উঠিল তো ইয়াক কি কয় মেচিয়ৰ ফিমেল কি গেমেটোফাইট এই এই বস্তুটো ক'ত ঘটি আছে এই বস্তুটো এইখিনিত ঘটি আছে এইখিনি জেগাত এইখিনি জেগাত বুজি পাইছেনে নাই ক'ত এইখিনি ক'ত ঘটি আছে এমব্ৰায়'চাইকত এইখিনি ঘটি আছে বস্তুটো এতিয়া আকৌ ছেইম বস্তুটো মই এমব্ৰায়'চাইকত চাই ল'ম এতিয়া বস্তুটো বুজি পাইছেনে কাৰণ এটা ডায়েগ্ৰামটো মই প্ৰত্যেকবাৰে মই ডায়েগ্ৰামটো আঁকি থাকিব নোৱাৰোঁ সেইকাৰণে মই অকল ফাৰ্ষ্টত আঁকিছোঁ আৰু লাষ্টত আঁকিছোঁ বুজি পাইছেনে অ'কে এতিয়া এই বস্তুটো কি হ'ল ওপৰৰ তিনিটা বুলি নহয় যিকোনো তিনিটা ওপৰৰ ফালে গুচি গ'ল ওপৰৰ এনটো কি কি এন বুলি কয় হা এন চালাজেন এনৰ ফালে গুচি গ'ল যিকোনো তিনিটা ওপৰৰ ফালে গুচি গ'ল ধুনীয়াকৈ চালাজেন এনৰ ফালে গুচি গ'ল আৰু সেই তিনিটাক আমি কি নাম দিম এণ্টিপডেল এণ্টিপডেল চেলত কেইটা চেল লাগে তিনিটা চেল লাগে ইয়াৰ পৰা আকৌ তিনিটা কি হ'ল তলৰ ফালে গুচি গ'ল তলৰ এনটোৰ নাম কি আছিলে মাইক্ৰোপাইলাৰ এন আৰু এই তলৰ তিনিটাৰ ভিতৰত দুটাৰ চাইডৰ দুটাৰ আমি নাম দিম কি চিনাৰ্জিডছ নাইবা সহকাৰী কোষ আৰু মাজৰটো নাম দিম এগ ইয়ে মেইন কণী এগ ইয়ে মেইন দিম তিন আঠটাৰ ভিতৰত তিনিটা ওপৰৰ ফালে গ'ল তিনিটা তলৰ ফালে গ'ল ৰোল কেইটা দুটা আৰু সেই দুটা মাজত ৰৈ যাব আৰু ইয়াৰ নাম কি হয় পোলাৰ নিউক্লিয়াই নাইবা ধ্ৰুৱীয় কোষকেন্দ্ৰ ঠিক আছে বুজি পাইছা ইয়েছ নে নো অ'কে তো এইখিনিতে সমাপ্ত হ'ল আমাৰ মেগাস্পোৰোজেনেছিছ স্পোৰ বনি গ'লনে এইবিলাক বনি গ'ল বস্তুখিনি তো এইখিনিতে মেগাস্পোৰোজেনেছিছ সমাপ্ত হ'ল ওপৰত কি সমাপ্ত কৰিছিলোঁ মই আগৰ ভিডিঅ'টোত মাইক্ৰস্পোৰোজেনেছিছ তাৰমানে মতাৰ আমি মতাটো আমি ৰেডি কৰিছিলোঁ এতিয়া মাইকীটো ৰেডি কৰিছোঁ ফুলটো ধুনীয়াকৈ ফুলি গ'ল এতিয়া আহিব পখিলা বুজি পাইছা এতিয়া পখিলা পখিলা আহি পেলাই ইয়াক এন্থাৰৰ পৰা ষ্টিগমালৈকে লৈ আহিব বুজি পাইছা ষ্টিগমালৈকে লৈ আহিব লৈ আহি পেলাই বাহিৰৰ এই ৱালখিনিৰ নাম কি আছিলে এক্সাইন কিন্তু এই এক্সাইনেৰে নুসুমায় কিন্তু এই এক্সাইনৰ চাইডে চাইডে মানে ফুটা থাকিব এনেকৈ জাৰ্মপৰ বুলি কয় ঠিক আছে এইফালেৰে এই চেলবিলাক ওলাই আহিব দেখিছা আৰু চেলবিলাক যেতিয়া ওলাই তলফালে যাই থাকিব এটা টিউব এটা গঠন কৰি যাই থাকিব যোনটোৰ নাম পলেন
টিউব পোলেন টিউব নাইবা অসমিয়াত কি বুলি কয় নলিকা কুহ কি সরি গর্ভনলিকা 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 পোলেন টিউবটো অসমিয়াত গর্ভনলিকা বুলি কয় এই দুটা সোমাইল উপরটো যে আছিল উপরটো সেলৰ নাম উপরটো নিউক্লিয়াসৰ নাম কি আছিলে ভেজিটেটিভ তলৰটো নাম কি আছিলে জেনেৰেটিভ ভেজিটেটিভটো ইয়াতে নষ্ট হৈ যাব বুজি পাইছা আৰু জেনেৰেটিভটোৱে মাইটোচিছৰ দ্বাৰা দুটা সেল হ'ব মানে দুটা মানে নিউক্লিয়াছ হ'ব বুজি পাইছা দুটা নিউক্লিয়াছ হ'ল এই দুটা হৈ গ'ল চোৱা বুজি পাইছানে এই দুটা কাৰ প্ৰডাকশ্যন হয় ভেজিটেটিভ নে জেনেৰেটিভ জেনেৰেটিভৰ বঢ়িয়া ইয়াৰ কাম খতম ইয়াতে আধা মানতে কাম খতম এবাৰ এই দুটা গৈ আছে এই দুটা গৈ আছে দুটা গৈ গৈ পেলাই এটা লগ লাগিব ইয়াৰ লগত কাৰ লগত এগ এগ এগৰ লগত আনটো লগ লাগিব কাৰ লগত পোলাৰ নিউক্লিয়াৰ লগত পোলাৰ নিউক্লিয়াৰ লগত যে লগ লাগিব কি টোটেল কেইটা হ'ব এতিয়া তিনিটা এই তিনিটা হোৱাকে আমি ক'ম ট্ৰিপল ফিউজন ফিউজন আৰু এই যে দুটা ঘটনা ঘটিল যে দুটা ঘটনা ঘটিল তো এইটোক আমি কি বুলি ক'ম ডাবল ফাৰ্টিলাইজেশ্যন গৰিত বুজি পাইছা ইয়েছ নে ন' অ'কে